foto teh mar. Eh, mar. Ampun, cepat. Asa mar. Kau tu masih. Dinol dinno ankam nai no eh ei bilaki
আমি খেলিছো আপোনাৰ সকুতি বলে কি কম আপোনাৰ কি চলাচলটো কৰি বলে দে বুইছো আপোনাৰ সকুতি বলে কি চলাচলটো কৰি বলে দে অকৰ আপুনি বুইছো এ আপুনি কাৰ মানুহ যত সকুতি বুই আপুনি এবিলাকৰ খলনি এবিলাকৰ খলনি খাই ফুটবলটো খেলগে বুইছো এ হ'ব দিয়ক আমদত অকমান ফকাহ পাব এ হ'ব আমাৰ হৰিটো কথা আমি চিন্তা কৰিম যাওক আপুনি কৰিব নালাগে আমি তো কৰিব নালাগে কি কৰিছো দেখিছো নহয় হৰিৰ চিন্তা কি কৰিছো তেনেকে কথা নকব গজৰ চিন্তা কি কৰিছো তেনেকে কথা নকব কি লোক আপোনাৰ লৰক আমি আমি ভলীবল খেল ফুটবল খেল বুঝলে নাই অন্তত শরীরটো কত ভাল থাকা দে ফুটবল খেলিবলে জায়গা নকো জায়গা নকো আপনি যাক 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 আপনি যাক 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 বলাইছে যাক আমি যাম যাক যোৱাটো যাম যাক যোৱাটো যাম তহটো আ হ'ব যাক পুরা নাই যাক আপনি যাক আপনি যাক আমি গৈছো বা কি হ'ব ঘুরি ফুরা নাই তো ঘুরি ফুরাও ভাল এডাল কৰি ঠকাত কি এ বৰ বৈ গেছি কৰিছে হে আপুনি কি বেছি কৰিছো কি বেছি কৰিছো বৰ বেছি কৰিছো কি বেছি কৰিছো এই বৰ বৈ সন্মান কৰি হ'ব তো নিদিয়ে খেলিব লাগে কত কৰি হ'ব দিয়ক আপুনি কাৰণ সামটো কি হ'ব এই যে উঠি অহা সামটো কি হ'ব সন্মান দিছো সন্মানটো আপুনি ৰাখি আপুনি যাব না আমি যাম তো তোমাক দেখি তো এই খৰুখিনি উঠি আহিছে এই উঠি অহা সামটোৰ অৱস্থা কি হ'ব হে হ'ব দে অৱস্থা কি হ'ব কথা দ হ'বই নোৱাৰি সন্মান এটা নিছে বুজি নাপালে কেনেকৈ হ'ব এ যাওক আপোনাক যাবলৈ কৈছো যাওক এতিয়া যাওক নহয় এইটো দায়িত্ব মই কলো নহয় দায়িত্ব আমি ডাঙৰ বিলাক নাথাকিলে তথাপি পিছত কি কৰিবি কচোন কি কৰিবি পিছত আপোনালোকতো আছে এতিয়া বৰ্তমানটো আপোনালোক আছে আপোনালোকে দায়িত্ব লৈছে যে আমি পিছত যাম অকমান সহায় কৰি দিব কাৰণে আৰু আজিটো মিটিংখনে দিছে যেতিয়া কামৰ সময় আমি হাতে কামে ধৰিমগে নহয় হাতে কামে কেতিয়া ধৰিবি যেতিয়া কাম ষ্টাৰ্ট হ'ব কাম ষ্টাৰ্ট হ'ব আজি আজি কামটো কেনেকৈ হ'ব আজি কোনে কেনেকৈ কি কৰিব লাগিব সব ভগাই দিয়া হ'ব মুঠতে কথা হ'ল কি আহ তহত যাম যাওক যাওক আহিবলৈ কৈছো মই কিন্তু আৰু কিন্তু তেনেকে কথা নকব আপোনাৰ ল'ৰাক আমি গেম খেলিবলৈ শিকোৱা নাই কেনেকে ক'ব লাগে কেনেকে কথা আপুনি নকব হাত জোৰকে ক'ব লাগিব হাত জোৰ বুলি নহয় আপুনি ডাঙৰ হয় বুলি যিটো কথা কৈ নিদিব সেইটো কথা দে আপোনালোকে খং উঠিছে বুঝিছে আপুনি মই হাত জোৰকে ক'ব লাগিব নাম ধৰা কাম কথা ক'বলৈ আহিছো নাম ধৰা কাম চলে আমাক কলে আমাক মাতিছে আমি যাম যাব লাগিব ৰাজহুৱা নাম ঘৰৰ কাম তোলে আমি নাযাওঁ বুলি কোৱা নাই কিন্তু আপুনি যে কলে আপোনাৰ ল'ৰাটোক আমি গেম খেলিবলৈ শিকাইছে সেইবিলাক কথা নকব কিন্তু আমাৰো খং আছে বুইছা শিকিব সৰু চামটোৱে কাৰ পৰা শিকিব এই সৰু চামটোৱে কাৰ পৰা শিকিব হ'ব এতিয়া আপুনি যাওক যাওক কথা ক'বলৈ আপুনি যাওক তেনেকে কথা নকব মুঠতে কৈছো যাতে মই যদি ইয়াত থকা পাওঁ মই খবৰ ল'ম তেতিয়াহ'লে কিন্তু দিগদাৰ আছে তহঁতৰ এনে খেলো যাওক কিন্তু তেনেকে কথাও নক'ব আপোনাৰ ল'ৰাটোক আমি গেম খেলিব শিকোৱা নাই মূৰত লাগি গ'ল লাগি গ'ল মোৰ আপুনি মন গ'ল বুলি যিটি কথা কৈছো নি কমটো কম তেওঁ ল'ৰাটোক আমি শিকাইছো মোৰ ল'ৰা তোৰ ল'ৰা বুলি কথা নাই নামঘৰত মই দেখিবলৈ পাব লাগিব নামঘৰত